ক্ষুধাকণ্ঠ ভাৰতৰত্ন তথা অসম আৰু অসমীয়াৰ প্ৰাণৰ শিল্পী ডক্টৰ ভূপেন হাজৰিকাৰ নৱম স্মৃতি দিৱসৰ আজিৰ দিনটোত ক্ষুধাকণ্ঠগৰাকীৰ কৰ্ম সাধনাৰ স্থলী তেজপুৰৰ বিভিন্ন অনুষ্ঠানৰ ক্ষুধাকণ্ঠৰ বৰ্ণনাৰে মুখৰিত হৈ পৰিল পুৱাৰে পৰা। তেজপুৰ সাহিত্য সভা ভৱন প্ৰাংগণত গীত মাতৰ বৰ্ণাঢ্য অনুষ্ঠানৰ মাজত উন্মোচিত হ'ল তিনিখনকৈ গুৰুত্বপূৰ্ণ গ্ৰন্থ। প্ৰহ্লাদ চন্দ্ৰ দাসৰ স্মৃতি নাট্যশালা, ত্ৰিমূৰ্তি উদ্যান, জ্যোতি ভাৰতী, ভূপেন হাজৰিকাৰ কলাভূমিকে ধৰি বিভিন্ন অনুষ্ঠানৰ বৰ্ণিল কাৰ্যসূচীয়ে ক্ষুধাকণ্ঠগৰাকীক যেন পুনৰ জীয়াই তুলিলে সকলোৰে অন্তৰত। এই সন্দৰ্ভত চাওক অগ্নিগড় নিউজৰ এক বিশেষ প্ৰতিবেদন। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে এনেদৰেই আজি তেজপুৰৰ প্ৰায়সকল বিশিষ্ট ব্যক্তি পুৱাই ওলাই আহিল তেজপুৰ সাহিত্য সভা প্ৰাংগণলৈ। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ক্ষুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ আজি নৱম স্মৃতি দিৱসৰ দিনটোত এনেদৰে তেজপুৰ সাহিত্য সভাই আয়োজন কৰা বিশেষ শ্ৰদ্ধাঞ্জলি আৰু গ্ৰন্থ উন্মোচনী অনুষ্ঠানৰ প্ৰতিচ্ছবিত শ্ৰদ্ধাঞ্জলি জনালেহি বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকলে। তেজপুৰ সাহিত্য সভাৰ সভাপতি ডক্টৰ ভূপেন শইকীয়াই এনেদৰে বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছতেই এইসকল তেজপুৰৰ বিশিষ্ট ব্যক্তিয়ে প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণেৰে জনালে শ্ৰদ্ধাঞ্জলি। তেজপুৰ সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক পংকজ বৰুৱাই আদধৰা আৰু বৰ্তমানৰ সম্পাদক দেৱব্ৰত শৰ্মাই আদৰণি ভাষণ দাঙি ধৰা অনুষ্ঠানটিত এনেদৰে এই তিনিখন গ্ৰন্থ উন্মোচন কৰিলে বিশিষ্ট ব্যক্তিসকলে। বুৰঞ্জীবিদ কনক চন্দ্ৰ শৰ্মাৰ এইখন তেজপুৰ দ পৰ্বতীয়া অঞ্চলৰ ঐতিহাসিক গুৰুত্ব শীৰ্ষক গ্ৰন্থ আনুষ্ঠানিকভাৱে উন্মোচন কৰিলে তেজপুৰৰ বিধায়ক বৃন্দাবন গোস্বামীয়ে। কনক চন্দ্ৰ শৰ্মাৰ এই মূল্যৱান গ্ৰন্থখনত অগ্নিগড় নিউজৰ মুখ্য সম্পাদক পংকজ কুমাৰ নাথৰ প্ৰতিও কৃতজ্ঞতা প্ৰকাশ কৰিছে এনেদৰে বুৰঞ্জীবিদ কনক চন্দ্ৰ শৰ্মাই। ইয়াৰ পিছতে বান থিয়েটাৰৰ সভাপতি বংকিম শৰ্মাৰ নিৰ্বাচিত নিবন্ধ সংকলন শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰিলে তেজপুৰ সাহিত্য সভাৰ উপদেষ্টা অধ্যাপক হেমন্ত কুমাৰ বৰুৱাই। একেটা অনুষ্ঠানতেই অসম সাহিত্য সভাৰ এগৰাকী প্ৰধান সম্পাদক যাদৱ চন্দ্ৰ শৰ্মাই উন্মোচন কৰিলে নাট্যশিল্পী ভূপেন শৰ্মাৰ বাটৰ নাটক সংকলন বাটৰ নাটমেলা শীৰ্ষক গ্ৰন্থখন। অনুষ্ঠানটিত শোণিতপুৰৰ উপায়ুক্ত মানৱেন্দ্ৰ প্ৰতাপ সিঙৰ লগতেই নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থকা বিশিষ্ট শিক্ষাবিদ তথা অৱসৰপ্ৰাপ্ত অধ্যাপক পূৰ্ণেশ্বৰ নাথে ক্ষুধাকণ্ঠগৰাকীৰ জীৱন দৰ্শন আলোকপাত কৰি এনেদৰে কয়। লুইতৰ বালি চাপৰি আদি বিশ্বৰ বৰসবা চাবলৈ যোৱা জ্যোতিপ্ৰসাদ আগৰৱালা আৰু আনজন হ'ল ডক্টৰ ভূপেন হাজৰিকা। তেওঁলোকৰ ৰবীন্দ্ৰনাথ ঠাকুৰে কোৱা এই কথাটোৱে সত্য যে সব দেশে মোৰ ঘৰ আছে, সব ঠানে মোৰ ঠাই আছে। তেজপুৰ সাহিত্য সভাৰ সদস্যসকলৰ চিৰচেনেহী মোৰ ভাষা জননী শীৰ্ষক এই সমাবেত গীতেৰে আৰম্ভ হোৱা অনুষ্ঠানটিত উদীয়মান বাঁহীবাদক ৰুদ্ৰাক্ষ ভূষণে এনেদৰে ভূপেন হাজৰিকাৰ গীতৰ ওপৰত বাঁহীবাদন কৰে। সেইদৰে উদীয়মান কণ্ঠশিল্পী অন্বেষা কাঞ্চন বৰা, ইৰা ভৰদ্বাজ, কণ্ঠশিল্পী প্ৰাঞ্জল শইকীয়া, কামাখ্যা বৰা, ৰুবি কলিতা, সীমান্ত কাকতি বিতুপন বৰা আদিয়ে গীত পৰিৱেশন কৰা অনুষ্ঠানটিত বিশিষ্ট কণ্ঠশিল্পী কামাল ৰচিদ আহমেদে এনেদৰে ক্ষুধাকণ্ঠৰ এটি গীত পৰিৱেশন কৰি ৰাইজক মুগ্ধ কৰে। তেজপুৰ সাহিত্য সভাৰ সভাপতি ডক্টৰ ভূপেন শইকীয়াৰ পৌৰাহিত্যত অনুষ্ঠিত এই অনুষ্ঠানত নাট্যশিল্পী ভূপেন শৰ্মাৰ বাটৰ নাট মেল শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰি ভাষণ প্ৰসংগত এনেদৰে কয় অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক যাদৱ চন্দ্ৰ শৰ্মাই। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি মহান শিল্পী ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি দিৱসৰণ সভা গ্ৰন্থ উন্মোচনী সভা আৰু এই আনুষ্ঠানিক সভাৰ সভাপতি তথা তেজপুৰ সাহিত্য সভাৰ সভাপতি শইকীয়া ডাঙৰীয়া, মোৰ
জীৱনৰ জাতীয়তাবাদৰ গুৰু জাপ মই এতিয়াও জাতীয়তাবাদৰ গুৰু হিচাপে মানি আহিছোঁ। আমাৰ সকলোৰে মৰমৰ তেজপুৰ বিধানসভা সমষ্টিৰ জনপ্ৰিয় বিধায়ক বৃন্দাবন গোস্বামী ডাঙৰীয়া, তেজপুৰ সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা এগৰাকী জাতীয় জীৱনৰ প্ৰবক্তা হেমন্ত কুমাৰ বৰুৱা ডাঙৰীয়া, অসম সাহিত্য সভাৰ কেইবাগৰাকীও এই অনুষ্ঠানতে 2020 বৰ্ষৰ অকনিৰ সাহিত্য সভাৰ শিশু সাহিত্য বঁটা লাভ কৰা এগৰাকী তেজপুৰ সাহিত্য সভাৰ তিনিটা কাৰ্যকালৰ প্ৰাক্তন সম্পাদক দ্বিজেন নাথক এনেদৰে তেজপুৰ সাহিত্য সভাৰ সম্পাদক দেৱব্ৰত শৰ্মাই অভিনন্দন জ্ঞাপন কৰে। অনুষ্ঠানটিত উপস্থিত থকা সুধাকণ্ঠৰ সান্নিধ্য লাভ কৰা প্ৰবীণ অভিনেত্ৰী কৃষ্ণ দাস নাথে অগ্নিগড় নিউজৰ আগত এনেদৰে কয়। গতিকে আমি সেই তেওঁ দেখুৱাই যোৱা গীতবোৰৰ মাজেৰে আমি আদৰ্শ লৈ আমি প্ৰত্যেকেই তেওঁ অনুসৰণ কৰা উচিত। সেইদৰে পুৱাই তেজপুৰ ঘৰপৰা চুবুৰীৰ প্ৰহ্লাদ চন্দ্ৰ দাস স্মৃতি নাট্যশালা প্ৰাংগণত এনেদৰে শিক্ষাৰ্থীসকলে ভূপেন হাজৰিকাৰ গীতত পৰিৱেশন কৰিলে দৃষ্টিনন্দন নৃত্য। নৃত্যশালাখনৰ অধ্যক্ষা নৃত্যশিল্পী দীপা দাসৰ পৰিচালনাত অনুষ্ঠিত এই অনুষ্ঠানত বন্তি প্ৰজ্বলনেৰে এনেদৰে শুভাৰম্ভ কৰে বিশিষ্ট সত্ৰীয়া শিল্পী শ্ৰী কুমাৰ বৰুৱাই। অনুষ্ঠানত অসম সাহিত্য সভাৰ প্ৰচাৰ সম্পাদক পংকজ বৰুৱায়ো ভূপেন হাজৰিকাৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণেৰে শ্ৰদ্ধাঞ্জলি জনায়। একেদৰে ভূপেন হাজৰিকাৰ কলাভূমিত সুধাকণ্ঠগৰাকীৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান মুকলি কৰে কলাগুৰুৰ পুত্ৰ হেমৰাজ ৰাভাই। সাংস্কৃতিক কৰ্মী শান্তনু মহন্তই আঁতৰাই অনুষ্ঠানটিত এনেদৰে বিভিন্নজনে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। সেইদৰে তেজপুৰৰ ত্ৰিমূৰ্তি উদ্যান, জ্যোতি ভাৰতী আৰু জিলা কংগ্ৰেছ কাৰ্যালয়ত এনেদৰে কংগ্ৰেছৰ বিষয়ববীয়াসকলে সুধাকণ্ঠগৰাকীক স্মৰণ কৰে। তেজপুৰৰ পৰা ৰাজীৱ কলিতাৰ সহযোগত পংকজ বৰুৱাৰ প্ৰতিবেদন, অগ্নিগড় নিউজ।